নমস্কাৰ। কবিতাৰ শিৰোনাম ৰাঙলী বুঢ়ীৰ দান। কবি বিনন্দ চন্দ্ৰ বৰুৱা। অ ৰঙামুৱা চোতাল পালে সিমান, জামুগুৰি চাপৰিত গীৰ্জনী মাৰিছে, চিঞৰত ফালিছে কাণ। মানৰ ৰনচালি কিনো তালি ভুলি, কিনো নিথৰুৱা প্ৰাণ। স্বৰ্গদেউ ঈশ্বৰৰ সোণৰ দেহ ভাঙিছে, গছকত ভাঙিছে ধান। গগৈ সেনাপতি অকলে আহিছে, চাপৰিত পাতিব ৰণ। যোৰহাট নগৰত স্বৰ্গদেউ ঈশ্বৰে খৰকৈ গুণিছে ক্ষণ। অসমীয়া সেনা তেনেই তাকৰীয়া, তথাপি জীৱন পণ। ৰাখিব লাগিব সোণৰ অসম, দেশৰ জীৱন ধন। বনৰ বন ৰজা মানৰ সতৰু, দেশ ৰাখিবৰ হৈ। শিবাৰ গৰু নিলে কোঠাত সোমাই, মানকো কামুৰি থৈ। অ ৰঙামুৱা দুখুনী বাৰীৰ এতিয়া চলৰ ধন, তথাপি লাগিব যুঁজলৈ যাব, থৌ কিবা থৌ মন। উঠ ৰঙামুৱা ফেহু জালি দিলে, শুবৰ সকাম নাই। দা জাঠিলৈ যা লৰালৰি, বেগতে এমুঠি খাই। ৰাতিতে জতাই ৰাখিছো কবচ, পিন্ধিব পাৰিবি তই। মানৰ যুঁজত পিতাৰ ঢুকাল, যুঁজলৈ কিহৰ ভয়। এইদৰে কৈ ৰাঙলী বুঢ়ীয়ে ৰঙাক যুঁজলৈ পাছি, জীৱন মৰণ ভৰিৰে গচকি, যশ মান ললে বাচি। ধন্যবাদ।